হিউজ বিপ্লৱ। তৰমুজ খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী বিশ্বনাথৰ যুৱক। বিশ্বনাথৰ ব্ৰহ্মপুত্ৰৰ পাৰত সেউজ বিপ্লৱৰ সূচনা। কৃষি বিপ্লৱৰ জৰিয়তে স্বাৱলম্বী হোৱাৰ উপৰিও আন দহজনকো স্বাৱলম্বিতাৰ পথ দেখুৱাবলৈ সক্ষম হৈছে প্ৰায় তেৰজনকৈ নিবনুৱা যুৱকে। বিশ্বনাথৰ ৰৌমাৰী গাঁৱৰ এই নিবনুৱা যুৱকসকলে প্ৰায় চল্লিশৰ পৰা ষাঠি বিঘা ভূমিত তৰমুজ খেতি কৰি আৰ্থিকভাৱে স্বাৱলম্বী হবলৈ সক্ষম হৈছে। যি সময়ত অধিকাংশ শিক্ষিত যুৱক যুৱতীয়ে চাকৰিমুখী হৈছে, তেনে সময়ত একক প্ৰচেষ্টাতে এই যুৱকসকলে নিবনুৱাসকলৰ বাবে উদাহৰণ দাঙি ধৰাৰ লগতে সকলোৰে প্ৰশংসা উতলিবলৈ সক্ষম হৈছে। বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।